নগাঁও টপচুরি বামুনি পাহাৰত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। কালিৰে পৰা আমি যেতিয়া দৰ্শকক জনাই আছো, ব্ৰজপাত পৰি একাধিক হাতীৰ মৃত্যু ঘটিছে। যি সময়ত হস্তী মানুহৰ সংঘাত অব্যাহত আছে ৰাজ্যত, তেনে সময়ত এখন শোকাবহ ছবি এই মুহূৰ্তত দেখুৱাই আছো। ব্ৰজপাত পৰি প্ৰায় 22টাকৈ হাতীৰ মৃত্যু ঘটিছে, এটা দুটা নহয়, 22টাকৈ হাতীৰ মৃত্যু ঘটিছে। এই হাতীসমূহৰ ভিতৰত পোৱালি হাতীও আছে। অতি এক দুৰ্ভাগ্যজনক ঘটনা আচলতে সংঘটিত হ'ল, আৰু এই ঘটনাৰ পাছতে এতিয়া সমগ্র অঞ্চলটোৰ লোকসকল যথেষ্ট তেওঁলোকৰ মাজত উত্তেজনা অব্যাহত আছে, যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। একাংশৰ মতে খাদ্যত বিষক্ৰিয়া হৈ হাতীসমূহৰ মৃত্যু হোৱা বুলিও অভিযোগ উত্থাপন হৈছে। ব্ৰজপাত পৰি মৃত্যু হোৱা হ'লে একেলগে লগ লাগি আচলতে হাতীসমূহৰ মৃত্যু হ'ব বুলি একাংশই ঠাৱৰ কৰিছিল, কিন্তু যি দৃশ্য আচলতে আমি দৰ্শকক দেখুৱাই আছোঁ, ঠায়ে ঠায়ে ভিন্ন স্থানত পৰি আছে এনেদৰে হাতীসমূহ, আৰু হাতীসমূহৰ এনেধৰণৰ মৃত্যুক লৈ এতিয়া কোনো সহজভাৱে ল'ব পৰা নাই। সমগ্ৰ বিষয়টো তদন্তৰ দাবী জনাইছে। ইফালে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই ঘটনাৰ উদ্বেগ প্ৰকাশ কৰিছে আৰু সৰ্জমিন তদন্তৰ কথা তেওঁ উল্লেখ কৰিছে। বিভাগীয় মন্ত্ৰী পৰিমল শুক্ৰবৈদ্য ইতিমধ্যে ঘটনাস্থলীলৈ ৰাওনা হৈছে। তেওঁ সমগ্ৰ দিশটো তেওঁ তদাৰক কৰি আছে। চি বি আই তদন্তৰ দাবী জনাইছে ইফালে অৰণ্য সুৰক্ষা সমিতিৰ সচিব প্ৰধান ডক্টৰ হৰিচৰণ দাসে। এই মুহূৰ্তত পৰিমল শুক্ৰবৈদ্যৰ কিছু ভাষ্য আছে, সমগ্ৰ ঘটনা সন্দৰ্ভত কেনেধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে তেওঁৰ ভাষ্য এই মুহূৰ্তত আগবঢ়াইছোঁ। প্ৰাকৃতিক দুৰ্যোগ এতিয়ালৈকে আমি ক'বলৈ পাৰিছোঁ যে হয়তো বজ্ৰপাতত তেওঁলোকে প্ৰাণ গৈছে। ইয়াৰ আঁৰত কিবা বেলেগ কিবাও থাকিব পাৰে নেকি, কাৰণ ৰাইজৰ মনত তেনেকুৱা সন্দেহ আছে। গোটেইখিনি চালি জাৰি চাই আৰু আটাইতকৈ যিটো আমাৰ মনে মনে ইচ্ছা আছে যে আমি যিহেতু এই এই প্ৰাণীবিলাকক আমি ভক্তি কৰোঁ, তেওঁলোকৰ শেষকৃত্য এনেকুৱাতো পেলাই থ'ব নোৱাৰোঁ, তেওঁলোকৰ যাতে ভালকৈ শেষকৃত্য হয় তাৰ কাৰণেও আমি বিভাগে চেষ্টা কৰি আছোঁ, কৰিম আমি। কাৰণ কোনটোতো আহিব, চাইণ্টিফিক বিশ্লেষণ হ'ব পি এমৰ পৰে, মানে পষ্টমৰ্টেমৰ পাছতে। কাজে এইখিনি কথা লৈ ওপৰত গৈ আছোঁ। আৰু সৰজমিনে দেখাৰ পাছতে আপোনালোকক বাকী কথাখিনি ক'ম। নিশ্চিতভাৱে যিটো আপুনি প্ৰসংগ উত্থাপন কৰিলে যে একেবাৰে বেলেগ এটা প্ৰসংগ উত্থাপন হয় ঈশ্বৰ, এই যে ৱাইল্ড লাইফ আমাৰ বনৰীয়া যে প্ৰাণী, তেওঁলোকৰ তোমাৰ ওপৰতো প্ৰাণের নির্ভরতা লৈ তেওঁলোকে বিচরণ করে, কেতিয়াও আৰু এনেকুৱা নকৰিব। এনেকুৱা দুখ তেওঁলোকৰ সমাজ ব্যৱস্থা, বনৰীয়া প্ৰাণীৰো এটা সমাজ আছে, সেইকাৰণে তো গোটত চলে, এনেকুৱা যাতে নহয় ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰি আহিম। আৰু ইন ফিউচাৰত আমাৰতো একো কৰিব লাগে নাই এনেকুৱা ক্ষেত্ৰত। এতিয়া গুৱাহাটীত আপোনালোকে দেখিছে কেইদিনমান আগতে কিমান জ্ঞানী গুণী মানুহ থকাৰ পাছতো ভূমিকম্প হ'ল, বহুত বিল্ডিং ফাটি গ'ল, কোনে কি কৰিব পাৰিলে? প্ৰকৃতিৰ লগতে যুঁজিব পাৰে নেকি ৰাইজে? নোৱাৰে। এতিয়া আমিও নোৱাৰিম, ৱাইল্ড লাইফো নোৱাৰিব। কাজে খালি প্ৰাৰ্থনাই কৰিম ঈশ্বৰৰ ওচৰত যে এনেকুৱা ঘটনা হ'ব নালাগে, এনেকুৱা দুখ ৰাইজে পাব নালাগে আৰু আমাৰ প্ৰাণীবিলাকে পাব নালাগে।